নমস্কাৰ বন্ধু বান্ধৱী, মই আজি মোৰ ব্লগটো এতিয়া গধূলি 6টা বজাৰ পৰা আৰম্ভ কৰিছোঁ, কাৰণ আজি দিনটো বিহু কাম বুলিয়ে গ'ল। এতিয়া মই গধূলি তিল ভাজিবলৈ আৰম্ভ কৰিছোঁ, তিল ভজাৰ পৰা আৰম্ভ কৰিছোঁ। ঐ মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল, মেজিৰ জুয়ো জ্বলিল মইনা, মেজিৰ জুয়ো জ্বলিল, মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল, মেজিৰ জুয়ো। মই অথনি তিল ভাজি আছিলোঁ যে, তিলখিনি ভাজি লৈ ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিলোঁ। ৰাখি দি পেলাই এইখিনি তিল ঠাণ্ডা হৈ গ'ল, মই গুড়া কৰিব লৈছোঁ তিল পিঠাৰ কাৰণে, আৰু এইখিনি থৈছোঁ তিলৰ লাড়ু বনাবৰ কাৰণে। তাৰপিছত এইখিনি পিঠাগুড়ি খুন্দি থৈছোঁ, এইখিনি পিঠাগুড়ি খুন্দি ঢাকি থৈছোঁ মই তিল পিঠা বনাবৰ কাৰণে। আহকচোন, মই তিলখিনি খুন্দি লওঁ, মিক্সিত দি ধুনীয়াকৈ গুড়া কৰি লওঁ, তাৰপিছত কি কি কৰোঁ আপোনালোকক দেখাই থাকিম। এয়া তিল মোৰ গুড়া হৈ গ'ল, ধুনীয়াকৈ গুড়া হৈ গ'ল। তাৰ বৰ ধুনীয়া গোন্ধ ওলাইছে, একদম গোন্ধটোতে খাওঁ খাওঁ লাগিছে। তিল পিঠাৰ গোন্ধটো বৰ ভাল লাগে তিলৰ। মই এতিয়া এইখিনি ইয়ালৈ বাকি দিছোঁ। মিঠৈখিনি একদম ধুনীয়াকৈ গুড়া কৰি ল'লোঁ। সকলোৱেতো জানেই বনাব তিল পিঠা, মইনো কেনেকৈ বনাওঁ আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ। অকণমান বিশেষ নাজানো দেই বনাব আপোনালোকৰ নিচিনাকৈ ধুনীয়া ধুনীয়াকৈ, তথাপিতো চেষ্টা কৰিছোঁ আৰু অসমীয়া বোৱাৰী হিচাপে। কি হয় নাহাঁহিব কিন্তু মোৰ পিঠাকেইটা দেখি আপোনালোকে। মাহঁতে কৰা দেখি থাকিছিলোঁ কেনেকৈ কৰিছিলে। মায়েতো বিহু পিঠা দিবই, তথাপিতো নিজে কেইটামান বনাই ল'ৰা ছোৱালীক মানুহজনক খোৱাবলৈ পালে ভাল লাগে, সেই বুলিয়ে বনাইছোঁ। কি হয় নাজানো কিন্তু বনাবলৈ আৰম্ভ কৰিছোঁহে। এয়া তিলত মিঠৈ সানিছোঁ, কিছুমানে ইয়াত কমলাৰ বাকলিটো শুকুৱাই থৈ গুড়া কৰি দি দিয়ে, বা ইলাচি অকণমান দি দিব পাৰে ইচ্ছা কৰিলে, নিজৰ ইচ্ছামতে দিব পাৰে। মই নিদিওঁ, অকল তিল আৰু মিঠৈ সানি লৈছোঁ আৰু দিয়ক যেনে তেনে। কি হয় কি ক'ব নোৱাৰোঁ, বনাবলৈ আৰম্ভ কৰোঁহে, বনাই থাকোঁ, আপোনালোকেও চাই থাকক। ভয় লাগিছে জানেনে, আজি তাৰমানে যোৱাবাৰ মাঘৰ বিহুত বনাইছিলোঁ, কেইটামান পিঠা হৈছিলে, সেইটো কাৰণে ভাবিছোঁ এইবাৰো কেইটামান বনাওঁ বুলি, হয়নে নহয় এতিয়া। বন্ধু বান্ধৱীসকল, মই এয়া তিল পিঠা বনাই আছোঁ। মই এনেকৈ বনাইছোঁ কাৰণ মই মিক্সিত পিঠাগুড়িটো খুন্দিছোঁ, মিক্সিত খুন্দিলে তিল পিঠাটো উঠাবলৈ অলপ টান হয়, মই সেইটো কাৰণে এনেকৈ বনাইছোঁ। আপোনালোকে নাহাঁহিব আকৌ মই তিল পিঠা বনোৱা ষ্টাইল দেখি, কাৰণ ন শিকাৰো হয় মই। এইকেইটা হৈ গ'ল মোৰ, এনেকৈ বনাই আছোঁ লাহে ধীৰে। এয়া চাওক, এইকেইটা হৈছেগৈ, এইকেইটা প্ৰথমে বনাইছিলোঁ ইমান ভাল নহ'লে, পিছত এইকেইটা ভাল হৈছে আৰু লাহে লাহে। বনাই আছোঁ ভয় ভয়কৈ, গছৰ ডালত খুলি চৰাই হিয়া ভঙা কান্দুন মইনা, হিয়া ভঙা কান্দুন, গছৰ ডালত খুলি চৰাই হিয়া ভঙা কান্দুন মইনা, হিয়া ভঙা কান্দুন, মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল। বন্ধু বান্ধৱীসকল, মোৰ সেয়া তিল পিঠা বনোৱা হৈ গ'ল,
এক কেজি পিঠাগুড়ি এইখিনি হৈছে এক কেজিতকৈ অকণমান কম আছিলে পিঠাগুড়ি তো এইকেইটা ভগা চিগা হৈছে তো এইকেইটা ছোৱালীয়ে বনাইছে দেই তাৰপিছত এইকেইটা সেয়া ভাল হৈছে আৰু এইকেইটা খাব পৰা হৈছে আৰু তাৰপিছত এতিয়া ঘিলা পিঠা বনাম আকৌ আপোনালোকক দেখা পা দেখাই আছোঁ মই এইকেইটা সামৰি লওঁ তিল পিঠাকেইটা ভগা ডলাতে নাইকিয়া হ'ব যি খোৱা উৎপাত লাগিছে মোৰ তিলপিঠা বনাই হৈ গ'ল এতিয়া তিলপিঠা বনাই যিখিনি তিল ৰৈছিল মই তাৰপৰা কেইটামান লাড়ু বনাম আহকচোন চাওঁ মইনো লাড়ুকেইটা কেনেকৈ বনাওঁ এইটো কেৰাহী গৰম কৰি লৈছোঁ তাতে এইটোকো মিঠৈ দি দিছোঁ কাৰণ তিল কম সেইকাৰণে কমাই গলাইছোঁ মিঠৈ আৰু অকণমান দিব লাগিব মিঠৈ অকণমান দি দিছোঁ এতিয়া পকা মিঠৈটো তিলৰ লাড়ুটো বনাবৰ জোখত হৈছেনে নাই এতিয়া মই টেষ্ট কৰিম এতিয়া এনেকৈ ইয়াত পানীত দি দিম পানীত দি পেলাই এনেকৈ চাম এয়া আঠা হৈছে আৰু আৰু অকণমান সময় লাগে এয়া দেখিছেনে এনেকুৱা আৰু এক ছেকেণ্ডে হৈয়ে গ'ল আৰু চকলেট টাইপ হৈ গ'ল মোৰ এয়া চকলেট টাইপ হৈ গৈছে মোৰ মিঠৈ তাৰমানে লাড়ু বনাবৰ কাৰণে মোৰ মিঠৈখিনি প্ৰস্তুত হৈ গ'ল দেখিছেনে কিমান ধুনীয়া চিক চকলেট নিচিনা হৈ গৈছে ট্ৰান্সপাৰেণ্ট হৈ গৈছে মিঠৈটো ইয়াতে তিল মিক্স কৰি ইয়াতে বনাব লাগিব দি দিম মই মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰি অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰি ঐ বহাগ বিহু আহিল মইনা বহাগ বিহু গৰমে গৰমে অকণমান হাতত ঘিঁ বা অইল নাইবা পানী লগাই ল'লেও হয় মই ঘিঁ অকণমান লগাই লওঁ ঘিঁ অকণ লগাই লৈছোঁ হাতত ওলোৱাত এতিয়া লাগি নধৰে গৰম নহয় গৰম কি গৰম নহয় সেয়া বেছি গৰম নহয় নহয় এনেকৈ থপিয়াই থপিয়াই বনাব লাগিব পকা মিঠৈ বনাই বনাই পেপাৰখনতে থৈ গৈছোঁ তিল থকা পেপাৰখনতে এইখিনি মই বনাই থাকোঁ হ'লে আপোনালোকক দেখাম জলদি জলদি বনাব লগা হৈছে বন্ধু বান্ধৱীসকল আজিলৈ মই ব্লগটো ইমানতে সামৰো বুলি ভাবিছোঁ কাৰণ দিনটো বিহুৰ কাম কৰি কৰি ভাগৰো লাগিছে এতিয়া তিল পিঠা বনালোঁ তিলৰ লাড়ু বনালোঁ আজি বৰ্তমান দুবিধে বনাইছোঁ সেয়া চাওক সেইখিনি বেছি বনোৱা নাই তিল পিঠা অলপ সোমোৱালোঁ মই এইকেইটা তিলৰ লাড়ু বনালোঁ তিল পিঠা বনাই যিখিনি তিল থাকিল তাৰ সৈতে লাড়ু বনাইছোঁ এইখিনি তিল পিঠা এইখিনি আৰু এইখিনি মই সামৰি লৈয়ে এইখিনি ইয়াত বেলেগ এটা বাচনত থ'ব লাগিব সেইটো কাৰণে ইয়াতে থৈ দিছোঁ আৰু আপোনালোকে যদি মোৰ ব্লগটো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব বাই বাই অন্য এদিন অন্য অন্য বিহুৰ ৰেচিপি লৈ আপোনালোকৰ সন্মুখলৈ আহিম আজিলৈ আহোঁ আমাৰ ঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল